নমস্কাৰ সকলোকে ৰাস্তা কাষামৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি এটা ইম্পৰ্টেণ্ট টপিক আপোনালোকলৈ লৈ আহিছোঁ মই এটা ভিডিঅ' বনাইছিলোঁ ইণ্ডিয়ান প'ষ্টেল পে'মেণ্ট বেংকৰ একাউণ্ট মোবাইলত আপুনি এপৰ জৰিয়তে কেনেধৰণে আচলতে খুলিব পাৰে আৰু তাত পি এম কিষাণৰ যি ইনষ্টলমেণ্ট কেনেকৈ সোমায় তাৰ বিষয়ে আমি আলোচনা কৰি এটা ভিডিঅ' বনাইছিলোঁ সেই ভিডিঅ'টোত বহুকেইজন ব্যক্তিয়ে সামান্য ব্যক্তিয়ে আচলতে কমেণ্ট কৰিছে যে মোৰ পি এম কিষাণৰ সকলোখিনি ষ্টেটাছ ই এছ হৈ থকাৰ পাছতো মোৰ একাউণ্টত পইচাখিনি সোমোৱা নাই কিয় সোমোৱা নাই কি কাৰণে সোমোৱা নাই বা আপোনাৰ কি কি প্ৰব্লেম হৈ আছে বা ষ্টেটাছত কি হ'লে আপুনি আপোনাৰ একাউণ্টৰ পইচাখিনি পাব সেই বিষয়ে আজিৰ ভিডিঅ'টোত আলোচনা কৰিম গোটেই ভিডিঅ'টো চাই থাকিব আৰু ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব লগতে এই চেনেলটোত যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দি এনেধৰণৰ টেকনিকেল ভিডিঅ'বিলাক বনাই যোৱাত সহায় কৰিব বুলি আশা থাকি মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ চাই থাকিব সম্পূৰ্ণ ভিডিঅ'টো এতিয়া বোলক আমি মোবাইলৰ যি স্ক্ৰীণ বা পি এম কিষাণৰ যি ষ্টেটাছ তাত যাওঁ তাত গৈ আমি তাৰ বিষয়ে আলোচনা কৰোঁ কেতিয়া আপোনাৰ পইচাটো সোমাব বা কি কাৰণবশতঃ আপোনাৰ পইচাটো সোমোৱা নাই সকলোবিলাক কথা আমি কৈ যাম চাই যাব ভিডিঅ'টো চাওক মই পি এম কিষাণৰ যি ৱেবচাইট আছে তাত আহিছোঁ পি এম কিষাণ ডট ইন তাৰপিছত আমি যিটো বেনিফিচিয়াৰী ষ্টেটাছ হয় সেই বেনিফিচিয়াৰী ষ্টেটাছটো আমি চেক কৰি চাম এই ধৰি লওক বেনিফিচিয়াৰী ষ্টেটাছ তাত মই মোৰ ৰেজিষ্ট্ৰেশ্যন যিটো নাম্বাৰ আছে বা যিটো মোৰ মোবাইল নাম্বাৰ আছে মোবাইল নাম্বাৰত যদি আপোনাৰ ষ্টেটাছটো ওলায় সেইটোত আপুনি কৰি চাব পাৰে মই ষ্টেটাছটো উলিয়াই ল'ম তাৰপিছত আপোনাক কথাখিনি ক'ম আপুনি নিশ্চয় আপুনি নিশ্চয় দেখা পাইছে মই এজন কৃষকৰ আচলতে যিটো পি এম কে ৱাই পি এম কে পি এম কিষণৰ যিটো ধনৰ ষ্টেটাছ মানে কিমান ইনষ্টলমেণ্ট পাইছিলে বৰ্তমান এজন এ এটা ইনষ্টলমেণ্ট পাইছে বাকীবিলাক পোৱা নাই কিন্তু বাকীবিলাক পোৱা নাই প্ৰচেছ মানে আধাৰ এথেণ্টিকেশ্যন নাছিলে ই কে ৱাই চি নাছিলে সেইটো কাৰণে এনেকুৱা প্ৰব্লেম হৈছিলে ই কে ৱাই চি কৰিলে আধাৰ এথেণ্টিকেশ্যন কৰিলে সকলোবিলাক কৰিলে পে'মেণ্ট মুড আধাৰ মানে পষ্ট অফিচত বেংক একাউণ্ট খোলাৰ পাছত অট'মেটিকেলি ৰেজিষ্ট্ৰেশ্যন নাম্বাৰৰ লগত যিটো আধাৰ নাম্বাৰ লিংক হৈ আছে তাৰ লগত গম পায় যিটো আচলতে পে'মেণ্ট মুড আধাৰ হৈ গ'ল হোৱাৰ পাছতো কিন্তু ইয়াত একাউণ্টত পইচা সোমোৱা নাই কিন্তু এটা বস্তু আপুনি চেক কৰি চাব ইয়াত সকলোবিলাক ঠিকেই আছে পি এফ এম এছ বেংক ষ্টেটাছ ফাৰ্মাৰ ৰেকৰ্ড হেজ বিন একচেপ্ট বাই পি এম এফ এছ পি এফ এম এছ সকলোবিলাক ঠিকেই আছে লেণ্ড শ্বেডিং ই এছ আছে সকলো ৰেচপ পি এফ এম এছ ৰেচপণ্ডেট আঠ তিনি দুহেজাৰ তেইছ এনেকৈ ওলাই আছে কিন্তু পে' পে'মেণ্ট মোত আধাৰ আপোনাৰ হৈছে হোৱাৰ পাছতো কিন্তু আপোনাৰ যিটো একাউণ্ট নাম্বাৰ সেইটো শ্ব' কৰি আছে আপুনি যিটো একাউণ্ট নাম্বাৰ ৰেজিষ্ট্ৰেশ্যন কৰোঁতে দিছিলে সেই একাউণ্ট নাম্বাৰটো শ্ব' কৰি আছে এই একাউণ্ট নাম্বাৰটোৰ জেগাত যেতিয়া এন এ বুলি আহিব ন' একাউণ্ট বুলি আহিব মানে আপোনাৰ যিটো পি এম কিষাণৰ কিস্তিৰ ধন সকলোৱে জানে এইটো ডি বি টিৰ জৰিয়তে সোমাব ডাইৰেক্ট বেনিফিট ট্ৰেন্সফাৰ আধাৰত পইচাটো সোমাব যিটো বেংকৰ একাউণ্টৰ লগত আপোনাৰ নিজৰ আধাৰ কাৰ্ডখন মেপিং হৈ আছে সেই একাউণ্টত আপোনাৰ পি এম কিষাণৰ ধনখিনি সোমাই যাব বহু ব্যক্তিয়ে আচলতে মোৰ ভিডিঅ'টো কমেণ্ট কৰিছিলে যে মোৰ সকলোবিলাক কাৰেকশ্যন হৈ আছে কিন্তু আপোনালোকে এটা বস্তু চেক কৰি চাওক আপোনাৰ পে'মেণ্ট মোৰ আধাৰ হোৱাৰ পাছত আপোনাৰ যিটো একাউণ্ট নাম্বাৰ যিটো আপুনি ৰেজিষ্ট্ৰেশ্যন কৰে সেইটো বৰ্তমান ডিটেইলছত বা ষ্টেটাছত শ্ব' কৰি আছেনি যদি শ্ব' কৰি আছে সেইটো নাইকিয়া হ'ব লাগিব এ এনে হ'ব লাগিব একাউণ্ট ন' একাউণ্ট হ'ব লাগিব কাৰণ আধাৰত পইচাটো সোমাব তেতিয়া আপোনাৰ দুই তিনি চাৰিদিনৰ পাছত আপোনাৰ পে'মেণ্টটো প্ৰচেছ হৈ সোমাই যাব বা আপোনাৰ যিটো বাকী থকা ইনষ্টলমেণ্ট সেইখিনি সকলোখিনি সোমাই যাব ইয়াত চিন্তা কৰিবলগীয়া বিষয় একো নাই আজিৰ ভিডিঅ'টো ইমানেই বহুসংখ্যকে কমেণ্ট কৰাৰ কাৰণে মই ভিডিঅ'টো বনাই দিলোঁ আৰু যদি ভিডিঅ'টো ভাল বুলি ভাবিছে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰিব লগতে চেনেলটো নতুনকৈ আহিলে ছাবস্ক্ৰাইব কৰি দিব চেনেলটোৰ এই ভিডিঅ'টি আপুনি বেলেগলৈ প্ৰেৰণ কৰিব যাতে আপোনাৰ বন্ধু কোনোবা আপোনাৰ সম্পৰ্কীয় ব্যক্তিয়ে গম পায় আচলতে কেতিয়া বা কি কাৰ কিমান সময় লাগিব এই পইচাটো সোমাবৰ কাৰণে এইটো এটা প্ৰচেছত হৈ গৈ আছে আচলতে এইটো এজন বা দুজনৰ নহয় বহু কোটি মানুহৰ পইচা বাকী আছে সোমাবলৈ ইনষ্টলমেণ্ট সেইটো প্ৰচেছ বাই প্ৰচেছ হৈ গৈ থাকিব আপুনি এটা বস্তু চেক কৰি চাওক এতিয়া পে'মেণ্ট মোড আধাৰ হোৱাৰ পাছত আপোনাৰ যিটো একাউণ্ট নাম্বাৰ দিছিলে এই একাউণ্ট নাম্বাৰ ঠাইত এনে ওলাল নাই ওলাল নে নাই ওলোৱা সকলোবিলাক ইয়েছ হ'ল নে নাই হোৱা সকলোবিলাক চেক কৰি চাওক নিশ্চয় আপোনাৰ ইনষ্টলমেণ্টৰ পইচাটো সোমাব ধন্যবাদ জয় আহোম